হাই ফ্ৰেণ্ডছ, এইটো মোৰ গীটাৰ লেচনৰ প্ৰথমটো ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। আজি আমি জুবিন দাই গোৱা তোমাৰ নীলিম গীতটিৰ কৰ্ডসমূহ চাম। গানটোৰ প্ৰথম ষ্টেণ্ডিং কৰ্ড হৈছে চি। প্ৰথম লাইনকেইটা চাম এতিয়া। তোমাৰ নীলিম এফত যায় প্ৰথম, তোমাৰ নীলিম কতে কথাৰ দৰে, কথাৰ এ মাইনৰ, তোমাৰ নীলিম কথাৰ দৰে, তোমাৰ নীলিম কথাৰ দৰে। তাৰপিছত আহিছে সপোন ৰাতি, এফত হয় আকৌ চি লৈ যায়, সপোন ৰাতি অকলশৰে বকুল বনত, বকুল বনত কৰে বকুল ই মাইনৰ, বন ডি মাইনৰ, সুবাস এফ নামে আকৌ চি। আকৌ এবাৰ চাব, বকুল বন সুবাস নামে তোমাৰ নীলিম কথাৰ দৰে, এইটো চেমে থাকিব। তাৰপিছত আহোঁ অন্তৰালে। অন্তৰাত অকণমান কৰ্ডছ কেইটামান আৰু এক্সট্ৰাকে আছে, অন্তৰাডোখৰ অকণমান গুণগুণাই দিছোঁ। যিহেতু মই কোনো ছিংগাৰ নহয়, গোৱাটো অলপ বেয়া হ'ব পাৰে, আপোনালোকে ইমান ভুলবোৰ নধৰিব আৰু মই এনে কৰ্ডছখিনি দেখুৱাবলৈ যত্ন কৰিছোঁ। উঠি বাঢ়ি যায় ডি মাইনৰলৈ গ'ল, এ মাইনৰ গ'ল আকৌ জি চাৰ্ভ, তোমাৰ নিবিড় হাফ বাৰ চেঞ্জ হৈছে জিলে, অন্তৰা বাকীখিনিও একেই থাকিব। গানটোৰ লগত এবাৰ প্লে কৰি কিনে বজাই দিম, আপোনালোকে এবাৰ চাব। বাকী অন্তৰাখিনিৰ কৰ্ডছো একেই থাকিব। ভিডিঅ'টো পাৰিলে দুবাৰ চাই বহীত লিখি ল'ব। আশা কৰিছোঁ এই ভিডিঅ'টো আপোনালোকৰ নিশ্চয় কিবা উপকৃত হওক। ধন্যবাদ।